জীৱনবিলাক অনুৰণে ৰক্ষা কৰি যাবলৈ এই বিহু মঞ্চখনৰ কিন্তু যিমানবিলাক কৰ্মকৰ্তা আছে বিশেষভাৱে গিৰিণা আৰু কমলদাই মোৰ লগত কথা পাতিছিলে, কমলদাই আৰু যিমানবিলাক কৰ্মকৰ্তা আছে, সদস্য আছে, তেওঁলোকক হয়তো মই পোনপটীয়াভাৱে লগ পোৱা নাই অথবা তেওঁলোকৰ নামবিলাক নাজানো, গতিকে আপোনালোকে ভুল নুশুধিব, আপোনালোক আটাইতকৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ঠিক আছে, শকুন্তলা গীত গাইছোঁ এবাৰ। যোৱা বছৰ কৰিছিলোঁ গীতটি, মোৰ লগতে কথা কৰিছিলে ৰমেশ জনী তেওঁলোকে চাই আছিল কচুম কৈলাছ, তেওঁ সহযোগ কৰিছিলে। আপোনালোকক এটা কথা কৈ দিওঁ, গীতটি শুনিছে ন চাগে চবেই, মোৰ লগত দাদা এজন আহিছে, মই চিনাকি কৰিব বিচাৰিছোঁ। দীঘলীয়া রচনা দেখিছো মই।